অসমত এতিয়া মানব ডেকা নামৰ এগৰাকী ব্যাগুম নদী বিশেষজ্ঞ ওলাইছে। থাট্টে ৰেড্ডি বা আন আন যিবিলাক বিশেষজ্ঞ তেওঁলোকতকৈ বহুত ওপৰত। দেৱতাই য'ত ভৰি থবলৈ ভয় খায়, মূৰ্খই তাত তিঘিল ঘিলাই থাকে। সম্পৰ্কত আপুনি কি ক'ব? এই সম্পৰ্কত মই এটা কথাই ক'ব বিচাৰিছোঁ যে অসমত এতিয়া মানৱ ডেকা নামৰ এগৰাকী ব্যাগুম নদী বিশেষজ্ঞ ওলাইছে, আৰু এনেকুৱা এগৰাকী বিশেষজ্ঞ যিগৰাকী বিশেষজ্ঞ আচলতে থাট্টে ৰেড্ডি বা আন আন যিবিলাক বিশেষজ্ঞ তেওঁলোকতকৈ বহুত ওপৰত। তেওঁ নিজকে দাবী কৰিছে যে তেওঁ লখিমপুৰৰ, তেওঁৰ ঘৰৰ কাষৰ নদী। গতিকে তেওঁক আমি এটা কথাই ক'ব বিচাৰিছোঁ যে মানৱ ডেকা ডাঙৰীয়া, খৰালি কেৱল আপোনাৰ ঘৰৰ কাষৰ সোৱণশিৰি নদীখনে নুশুকায়, খৰালি পৃথিৱীৰ প্ৰায়বোৰ নদী শুকায়। খৰালি নদী শুকায় তাৰ কাৰণে নদী কাষত ঘৰ হ'বও নালাগে বা নদী বিজ্ঞানীও হ'ব নালাগে। কিন্তু বিষয়টো হৈছে যে স্বাভাৱিকভাৱে খৰালি কালত নদীখন শুকাই যোৱা আৰু অস্বাভাৱিকভাৱে এখন নদীক হত্যা কৰা, তাৰ মাজত এটা ব্যাগুম তফাত আছে। আজিৰ দিনটোত বৃহৎ নদীমান নিৰ্মাণ কৰি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে সোৱণশিৰি নদীখনক হত্যা কৰা হৈছে। আমাৰ প্ৰশ্নটো তাত। কিন্তু আপুনি ইমান ডাঙৰ এটা বিষয় আজিলৈকে বিজ্ঞানীসকলে বা বিশেষজ্ঞসকলে যিবিলাক কথা কৈ আহিছিল যে বাৰিষা ৰিজাৰ্ভাৰত পানী জমা হ'ব আৰু ওপৰৰ পৰা বৰষুণ পৰিব, যাৰ ফলত যিকোনো মুহূৰ্তত ভূকম্প পৱন এই অঞ্চলটোত য'ত বান্ধটো বন্ধোৱা হৈছে তাত ভূমিকম্প হ'ব পাৰে, নতুবা পচা শিলটোৰ ওপৰত যিহেতু বান্ধটো বনোৱা হৈছে এই শিলটো ভাগি যাব পাৰে, নতুবা ৰিজাৰ্ভাৰত জমা থকা পানীখিনিয়ে কাষৰ দুয়োটা পাহাৰত খুন্দিয়াই সেই থুনুকা পাহাৰৰ মাটিৰে পাহাৰ দুটা খহি পৰিব পাৰে, যাৰ কাৰণে ব্যাপক জলপ্ৰলয়ৰ সৃষ্টি হ'ব। আৰু নিমিষতে তিনিডাল তামোল গছৰ ওপৰেদি 10 মিনিটৰ ভিতৰত লখিমপুৰত পানী বব, লখিমপুৰ চহৰত, আৰু আধা ঘণ্টাৰ ভিতৰত পানী আহি মাজুলী পাব, আৰু 45 মিনিটৰ ভিতৰত কাজিৰঙা অভয়াৰণ্য আমাৰ সম্পূৰ্ণৰূপে শেষ হৈ যাব। এইবিলাক কথা বিজ্ঞানীবিলাকে কৈ আছিল। আৰু খৰালি পানী শুকাই যাব, যিহেতু খৰালি পানী কমকৈ আহিব আৰু কমকৈ আহিলে তেওঁলোকে ৰিজাৰ্ভাৰত পানী জমা কৰিব দিনৰ ভাগত আৰু সন্ধিয়ালৈ তেওঁলোকে বিদ্যুৎ উৎপাদন কৰিব, গতিকে দিনৰ ভাগত পানী শুকাই যাব আৰু শুকাই যোৱাৰ ফলত আমাৰ সোৱণশিৰি নদীৰ যি আলংকাৰিক 239 বিধ মাছ আছে, সোণালী পিঠিয়া, বাম চেনিকে ধৰি এই দুষ্প্ৰাপ্য যিবিলাক মাছ আছে, আলংকাৰিক মাছ আছে, এই মাছবিলাক মৃত্যুমুখত পৰিব। 27টাকৈ ডলফিন মৃত্যুমুখত পৰিব। আৰু আৱেগিকভাৱে আমাৰ নদী সভ্যতা বা নদীৰ লগত যিটো আমাৰ সম্বন্ধ বা নদী সভ্যতাৰ জৰিয়তে মানৱ সভ্যতা গঢ় লৈ উঠা পৃথিৱীৰ যিটো সভ্যতা সংস্কৃতি, মানৱ সভ্যতাৰ লগত নদী সভ্যতাৰ যিটো সম্পৰ্ক, গোটেইবিলাক বস্তু শেষ হৈ যাব। আৰু আমি যদি ব্যৱহাৰিক ক্ষেত্ৰতো চাওঁ, মানুহৰ জীৱন জীৱিকাৰ ক্ষেত্ৰতো চাওঁ যে মাছমৰীয়া বা তাত নদীত উটি অহা খৰি ধৰি খোৱা মানুহ বা নদীৰ আপোনাৰ যিসকল নাৱৰীয়া বা নদীৰ শিল বালিক উঠাই যিবিলাক মানুহ চলে, এই আটাইবিলাক মানুহৰ জীৱন জীৱিকা সম্পূৰ্ণৰূপে শেষ হৈ যাব। আৰু নদীৰ পানী কমি যোৱাৰ লগে লগে ৱাটাৰ লেভেলটো তললৈ গুচি যাব আৰু আপোনাৰ টিউব দমকলত পানী নোলোৱা হ'ব, পুখুৰীত পানী নোলোৱা হ'ব, গছ গছনিত ফল ফুল নলগা হ'ব, সম্পূৰ্ণভাৱে নদীখন শেষ হৈ যাব। নদীপাৰত বসবাস কৰা মিচিং সভ্যতা, আমাৰ কৈৱৰ্ত সমাজ বা অসমীয়া সমাজখন সম্পূৰ্ণৰূপে নিঃশেষ হৈ যাব। নদী এখন শেষ হৈ যোৱা মানে এটা সভ্যতা, সংস্কৃতি, মানৱ সভ্যতাৰ ওপৰত পোনপটীয়াকৈ প্ৰভাৱ পৰিব। এই আটাইবিলাক কথা কৈছিল। আৰু এতিয়া নদীখন শুকাই যোৱাৰ লগে লগে, খৰালি নৌহওঁতেই যি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে, তাক লৈ সমগ্ৰ বিশ্ববাসীয়ে এতিয়া উদ্বিগ্ন হৈছে। আৰু সন্মুখত আমাৰ ছিকিমৰ 30টা নদী যেনেকৈ 1200 মেগাৱাটৰ বান্ধটো বিস্ফোৰণৰ ফলত ভাঙি যোৱাৰ ফলত আচলতে আজিলৈকে মৃতকৰ সংখ্যা মানে হিচাপ কৰি শেষ কৰিব পৰা নাই ছিকিম চৰকাৰে, বা হিমাচলৰ ট্ৰেজেডি, উত্তৰাখণ্ডৰ ট্ৰেজেডি, বা নদী বান্ধক লৈ পৃথিৱীৰ আন আন প্ৰান্তৰ যিবিলাক ঘটনা প্ৰবাহ, এইবিলাকক লৈ মানুহ উদ্বিগ্ন হৈ আছে। আৰু আমি যিকোনো প্ৰকাৰে নদী বান্ধ বন্ধ কৰিবৰ কাৰণে পুনৰ আমি অসমীয়া মানুহ ইমান দিনে ধাৰণা কৰি থকা, বিজ্ঞানীসকলে কৈ থকা, বিশেষজ্ঞসকলে কৈ থকা কথাখিনি যেতিয়া নৈপৰীয়া অসমবাসী মানুহে হাতে লোতে দেখিলে, তাৰপিছত আমি এতিয়া
এই নদী বান্ধৰ কাম বন্ধ কৰিবৰ কাৰণে আমি এটা উঠি পৰি লাগিছো বা পুনৰ আমি সকলো মানুহে বুজি উঠি এবাৰ এখন নতুন প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিবৰ কাৰণে আগবাঢ়িছো তেনে ক্ষেত্ৰত আপোনাৰ এই মন্তব্য যে খৰালি নদী হুকাই এই কথাটো আসলে আমি হাঁহি উঠিছে আৰু আপোনাৰ প্ৰতি পুতৌ জন্মিছে অসমীয়া দেখাৰ কথা আছে দেৱতাই যত ভৰি থবলৈ ভয় খায় মূৰ্খই তাত তিহিল গিলাই থাকে গতিকে আপুনি তেনেকুৱা এজন ব্যক্তি গতিকে আপুনিতো নদী বান্ধৰ বিষয়ে একো নাজানে আপুনি কেৱল গোটেই জীৱনটো মুখ্যমন্ত্ৰীৰ চামচাগিৰি কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমি যদি অসমীয়া অৰ্থত কওঁ আপুনি ভৰি মালিচ কৰি তেল মালিচ কৰি আপুনি বিধায়ক হ'ল এতিয়া আপুনি গতিকে আপোনাৰ যিটো কাম আপুনি মুখ্যমন্ত্ৰীৰ ভৰি মালিচ কৰা তেল মালিচ কৰা আৰু আন আন যিবিলাক কথা শুনি থাকোঁ আপুনি যিবিলাক কামক লৈ আপুনি জনপ্ৰিয় গতিকে সেই কথা বতৰাবিলাকতে আপুনি আবদ্ধ থাকক গতিকে আপুনি নদী বিজ্ঞানী হোৱাৰ যিটো আপোনাৰ সপোন যিটো আপোনাৰ হেঁপাহ এইটো যাতে আপুনি আপোনাৰ নিজৰ মাজতে আবদ্ধ ৰাখে আৰু আমাক যাতে তেনেকুৱা জ্ঞান নিদিয়ে তাৰ কাৰণে আমি সকীয়াই দিছোঁ।